মই যে যোৱাকালি আহিলোঁ পাইঘৰ থাকিলোঁ ৰাতি ৰাতিপুৱা যাম ভাবিলোঁ ইমান বৰষুণ বৰষুণ একদম বৰষুণ মানে নেৰাই হৈ থাকিলে চাৰে আঠটা বাজি গ'লে এতিয়ালৈকে বৰষুণটো এৰি দিয়া নাই যাওঁ কেনেকৈ বাৰু ল'ৰা ৰুটি এফালে ভাজি এফালে কালি খিচিৰি অলপ আছিলে নামঘৰ পানা এফালে চাই আনি আছে চবে খালে আমিকেইটাই বাকী আছোঁ আৰু বায়ে মই বেটাই আজি আমাৰ এম আই লাইফ ষ্টাইলৰ কাউন্সিলিং প্ৰগ্ৰাম এটা আছে এয়া আহিলোঁ এয়া বাইদেউৰ ঘৰতে হ'ব ছাৰ আহিব ৰৈ আছোঁ বহি আছে বহুত সময় ছাৰো আহি পালে এতিয়া ক'ত কৰিছা গুড মৰ্ণিং গুড নাইট চব বস্তু আছে ইয়াতে বহুত দিন দিব পাৰে এইটো মই কেনেকে কৰিম এইটো মোৰ মানে লাজো লাগে বেয়াও লাগে কেনেকে আৰু মই আগন্তুক দিনৰ এটা ব্যৱসায় ইণ্ডাষ্ট্ৰি ফিউচাৰ ইণ্ডাষ্ট্ৰি কেলৈ কৰিলোঁ আমি কোৱা কথা নহয় অৰ্থনৈতিক দিশ হ'বলৈ কৈ আছে আৰু এইটো অলৰেডি এডুকেশ্যন ছিষ্টেম কৰিছে ইয়াৰ মিনিষ্ট্ৰি হ'বৰ কাৰণে গৈ আছে ইয়াৰ বহু কিছু ক্লাছ পইণ্ট আছে একচুৱেলি ফিউচাৰ ইণ্ডাষ্ট্ৰি এনেকুৱা নাই আৰু এনে বস্তুটো তুমি যদি গুগলত চাৰ্চ কৰা ফিউচাৰ ইণ্ডাষ্ট্ৰি কি হয় বা কিবা এটা টাইপ বুজি পাইছে ৭৫০ টকা এইটো কুপন ঠিক আছে আৰু আপুনি কি পাব আপোনাৰ এটা গিফ্ট আপুনি পাব এইটো আপুনি গিফ্ট এটা পাব অন ষ্টেজ এই বস্তুকেইটা আৰু 1000 টকাটো কেনেকৈ পাব নাপায় 1000 টকা নহ'ল তেওঁ এটা চাৰ লাগি আছিল নাই লোৱা লাগি থকা লাগি থাকিলে 5000 টকা ওপৰত লাগি দিয়ক এইফালে আহি এইটো আপুনি কৰক 5000 টকা ওপৰত লগাই দিব 5000 টকা তলত লগাই দিব পইচা তুলি অনাৰ পিছত কেনেকৈ লগাব লাগে সেইটো কৰিছে লগ এইকেইটা যে বেনিফিট পাব এই 10000 টকাটো কিমান টকা 4700 আৰু এইটো গিফ্টটো নাই বুলি 600 টকা আপুনি বা 1000 টকাৰ ভিতৰত হ'ব নহয় পালে নাপালে তাহলে সেই বেনিফিটটো কিমানখিনি হৈ গৈছে ইয়াতে ল'ৰাক থৈ গৈছিলোঁ ভাত পানী খালোঁ এতিয়া ইভিনিং হৈছে 5:30 বাজি গ'ল অকণমান ঘৰ পৰা আহোঁগৈ আজি ইয়াতে থাকিম মানে আমাৰ আজি নামঘৰ লাষ্ট আজি ৰথ যাত্ৰা শেষ হ'ব সেইটো কাৰণে ঘৰৰ ফেমিলি গোটেইখিনি যাব বায়ে গ'লে থাকিবৰ কাৰণে মই লগত কণ্টেক্ট থাকি দিবলৈ মোক কৈছে তাৰ লগতে কণ্টেক্ট থাকিম আজি দিন ৰাতিটো ইয়াত থকা হ'বও পাৰে এতিয়া আগলৈ কণ্টিনিউ কৰোঁ ভিডিঅ' চাই থাকক আজি ল'ৰাই ধুতি চুতি পিন্ধি শেষ কৰিলে আমাৰ মণিপুৰী ট্ৰেডিশ্যনেল ড্ৰেছ মণিপুৰী ধুতি ডেকা ল'ৰাই পিন্ধা বয়সস্থবিলাকে বগা ধুতি পিন্ধে ন দণ্ডনে ধুতি পিন্ধিছে আজি নামঘৰ ৰথ যাত্ৰা আজি শেষ দিন দণ্ডনকে ধুতি দেখে দেখে দেখ দণ্ডনকে ধুতিটো দেখো দেখো মাকে চিঞৰি আছে কি কৈ আছে আমাৰ ল'ৰা আজি পুৰা ধুতি পিন্ধি ৰেডি হৈ গ'ল ফাৰ্ষ্ট টাইম দেই ফাৰ্ষ্ট টাইম পিন্ধিছে পিন্ধ জলদি কি আমনি কৰি আছো চেঞ্জ কৰিলে দেই এইবাৰ ৰং চেঞ্জ কৰি দিলে এটা বেলেগ এটা কালাৰ পিন্ধিলে এটা মই কুষ্ঠা জ্বলাওঁ মামাগণ্ডৰ মামাগণ্ডি কুচটো চোৱাই দিব নপৰো উল্টা হয় কুচটো চোৱা থাকিছিলো আৰু মামা আদৰ থাকিছিলো আৰু
আৰু না পজাই এটা কি না পড়ো মন মন না তালাং মন এটা মানুষ রাইট না কুছল ইয়ার ও গয়া ফিনিশ ওকে পুরা আজি সব নামঘর পার্টি আমি ঘরখিয়া এতিয়া নৰৰ ভাত নবনাওঁ দেই সব খিচিৰি খাই আহিবি আমি এতিয়া আনান নবনাওঁ মিঠামৰা মিঠামৰা নন্দনে কি হ'ল বাৰে বাৰে পিন্ধি আছো যে অ নাঙমাই মা তনু যালে পোৱালি ইমান মানে পেপা পেপা অবজেক্ট অবজেক্ট বেছি কৰে ন মাছো সোনে যায় সোনে যায় দে অবজেক্ট আম চবি নে ৰহে নাই দুটি দ বলে আমার নি একদম রেডি বলে তৈরি ধুনিয়া হয়ে গলি দিয়ে আজি নিয়ে পুরা চন্দন লগাইছে চন্দন আহা দান্দন রেডি বারে বারে কি বনায় হয় দেখাইছে ধুনিয়া ট্রেডিশনাল ড্রেস মানি পারি ফিনিশিং টাইমত একদম কান্দিলে বেচাৰা দেই মাকে ধাম ধাম কোবালে আচনি চলি যাচনি চন দি যাখি ৰহে ৰ চন পুৰা পাখাং নি চন দি পাখাং হৈলে ৰে চেলা ৰয় নামঘৰত গ'ল যেতিয়া এতিয়া মই ভাত উঠালোঁ ভাত উঠাই মই বনাব লৈছোঁ মিঠামৰা চব্জি মিঠামৰা টেঙামৰা দুটামান পাত দিছোঁ এইটো বইল খাম আজি এইফালে হিদল পুৰি আছোঁ এতিয়া আকৌ পুৰিম শুকান মাছ নিমখীয়া মাছ দিম ইয়াত আজি আমি দুজনীয়ে আৰু গোটেইখিনি নামঘৰলৈ গ'ল প্ৰসাদ খাব খিচিৰি দুজনীৰ কাৰণেহে বনাম এইফালে এতিয়া এড কৰা হ'ল পিঁয়াজ হিদল মাছ জলকীয়া কেঁচা জলকীয়া ফালি ফালি দিয়া হ'ল ভালে উঠাইলোঁ পানীটো নিদিলে চব্জি ক'ত বনাব পানীটো এড কৰা হ'ল বেছি দিয়া নাই এইফালে শুকান মিছা মাছ শুকান সেইখিনি অলপ দিব লাগিব ন হাত চাত পুৰি যাব আৰু এটা ডিম এয়া নিমখীয়া মাছ সেইটো পুৰি ল'ম আৰু সেইটো সেইটো ক'ত ইয়াতে পুৰিম ন ডাইৰেক্ট ডাইৰেক্ট পুৰিলে বেছি জ্বলি যাব ন এইখিনি ধুই লওঁ পানী সেই ৰ'দ হৈছে কিন্তু পানী ইয়াতে ধুই লওঁ কোনটো নিনে এইটো খালি এইফালে পুৰি আছে নিমখীয়া মাছ এতিয়া দৈখিনিতে এড কৰিম এড কৰিছোঁ পানীটো কম হৈছে পানীটো অকণমান দিম নাই মোবাইল দি পাই বিচাৰ আমাৰ যাব কেনেকৈ উঠাৰ তাতে এনেকুৱা আপোনালোকে কেতিয়াবা বনাই খাই চাব কি মজা লাগে কেতিয়াবা ট্ৰাই কৰিব মিঠা মৰা এনেকে বনাই খাই গৰমত গৰমত গৰম চব্জি দহ পোন্ধৰ মিনিটমান লাগিব ন দুপৰ দিবলৈ তলি থাকক এতিয়া দেখাই থাকিম বইল হৈ আছে মই অলপমান সময়ৰ কাৰণে ঢাকি থৈ দিম এয়া মোৰ
মোৰ সবজি হৈ আছে ভাৰি পকি গ'ল আৰু দুই মিনিট মান থৈ দিছোঁ হ'লে অকণমান শুকাই লওক জোলটো কেনেকুৱা লাগিছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এনেকৈ বইল কৰি খাই কি ভাল লাগে আমি দুয়োগৰাকী ভাত পানী খাই ফ্ৰেছ চ্ৰেছ গা ধুই একদম আহিলোঁ ইমান গৰমত গা চা ধুই একদম আহি বিচনাত এয়া বহি আছোঁ এতিয়া অকণমান মোবাইল চাওঁ কিবাকিবি চাই লওঁ অকণমান নিউজ চিউজ কি কি হৈছে তাৰ ল'ৰাবিলাক আহি পোৱাই নাই ল'ৰা আৰু বাহঁত গৈছে ডাঙৰ বাহঁত ভতিজা ছোৱালী আমাৰ বেটা দুটা তিনিটা বেটা মোৰটো আৰু বাই ল'ৰা দুটা আৰু ভিনী সকলো গৈছে আমি দুজনী আছোঁ এতিয়া ঘৰত আৰু ডাঙৰ দাদা আছে ৰুমত ৰুমত তেওঁ খুলি আজি আৰু লাষ্ট দিনাখন অকণমান দেৰি হ'ব আৰু আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিম নেক্সট এটা ব্লগত লগ পাম সকলোকে বাই বাই আৰু যদি মোৰ চেনেলত কোনোবাই নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ টোপোলা লৈ লৈ আহি পালেহি দেই আহি পালে ন ন এতিয়া মই ভিডিঅ' এই নাচিছে চাই এটা এতিয়া আহি পাই এতিয়া খিচিৰি খাইছে দেই চবেই নিজৰ নিজৰ ভাত